সমাজত মানে মানুহৰ পৰা লাঞ্চনা গঞ্চনা বদনাম পোৱা মানুহবিলাক কোন? তেওঁলোক আন কোনো নহয়, আমাৰ মদাহীসকল। আপোনালোকে এবাৰ ভাবি চাব যে পৃথিৱীৰ আটাইতকৈ উপেক্ষিত, লাঞ্ছিত, বঞ্চিত, আটাইতকৈ বেছি ভুল বুজা, আটাইতকৈ বেছি ককৰ্থনা পোৱা, আটাইতকৈ বেছি সমাজত মানে মানুহৰ পৰা অলপ লাঞ্চনা গঞ্চনা বদনাম পোৱা মানুহবিলাক কোন? তেওঁলোক আন কোনো নহয়, আমাৰ মদাহীসকল। সেই মদাহী সমাজে নীৰৱে ইমানবিলাক মানুহৰ পৰা বদনাম লৈ থাকে, কিন্তু নীৰৱে তেওঁলোকে শান্তি শৃংখলা অটুট ৰখাৰ বাবে, দেশৰ অৰ্থনীতি বঢ়োৱাৰ বাবে নিজৰ কলিজা, নিজৰ লিভাৰ, নিজৰ সমস্ত শৰীৰ সব বৰবাদ কৰি হলেও, ফুটপাথত বাগৰি হলেও, মদ খাই লেবেজান হৈ নৰ্দমাত পৰি গলে হলেও তেওঁলোকে কিন্তু দেশৰ অৰ্থনীতি পৰিব নিদিয়ে, আৰু তেওঁলোকে দেশৰ শান্তি শৃংখলা পৰিস্থিতি কেতিয়াও বেয়াৰ ফালে যাবলৈ নিদিয়ে। কেনেকে যাব নিদিয়ে? যেতিয়া মূল্য বৃদ্ধি হয় তেতিয়া কি হয়, যেনে চাপৰ পেট্ৰলৰ দাম বৃদ্ধি হল, তেতিয়া মানুহে গৰু গাড়ী চলাই প্ৰতিবাদ কৰে, পিঁয়াজৰ দাম বাঢ়িলে পিঁয়াজৰ মালা পিন্ধি পেলাই প্ৰতিবাদ কৰা আমি দেখা পাওঁ, গেছৰ চিলিণ্ডাৰৰ দাম বাঢ়িলে চিলিণ্ডাৰ, খালী চিলিণ্ডাৰ লৈ প্ৰতিবাদ কৰা দেখা পাওঁ, মুঠতে মূল্য বৃদ্ধিৰ বিৰুদ্ধে বাতৰি কাকতত, টিভিত, ৰাজপথত বিভিন্ন ধৰণৰ দল সংগঠনে প্ৰতিবাদ কৰা আমি দেখিবলৈ পাওঁ। কিন্তু মদৰ দাম যেতিয়া বাঢ়ে তেতিয়া আপোনালোকে কোনোবা মদাহীক দীঘলী পুখুৰী পাৰতে হওক, লাষ্টগেটতে হওক, বা ক'ৰবাতে হওক, উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখতে হওক প্ৰতিবাদ কৰা আপোনালোকে দেখা পাইছে কেতিয়াবা? কেতিয়াও দেখা নাই। তেওঁলোকে নীৰৱে নিজানে যি দাম বঢ়াই দিয়ে, তাৰপিছতো চুপচাপ গৈ সময়ত গৈ মদৰ দোকানৰ শাৰীত থিয় হৈছে, মদ কিনিছে, আহিছে, চুপচাপ খাইছে, আকৌ নেক্সট দিনা যেতিয়া আকৌ মদ খাব মন গৈছে, আকৌ চুপচাপ গৈছে, মদ কিনিছে, খাইছে। কিন্তু তেওঁলোকে কেতিয়াও সমাজত শান্তি শৃংখলা বা চৰকাৰৰ যি কাৰ্যসূচী, তেওঁলোকে যি ধৰণে দেশখনক আগুৱাই নিয়াৰ কাৰণে প্ৰচেষ্টা লৈ থাকে, তাত তেওঁলোকে বাধা বিঘিনি কেতিয়াও নঘটায়। চৰকাৰৰ চিন্তাত খেলি মেলি তেওঁলোকে কেতিয়াও নলগায়। কিন্তু তাৰপিছতো এই মদাহী সমাজকে আটাইতকৈ বেছি বদনাম কৰা হয়। গতিকে সেইকাৰণে কৈছো, পৃথিৱীত যদি আটাইতকৈ লাঞ্ছিত, বঞ্চিত, মানুহৰ ভুল বুজাবুজিৰ সন্মুখীন হোৱা, মানুহৰ পৰা ককৰ্থনা পোৱা, তাৰপিছতো নীৰৱে নিজানে দেশক সেৱা আগবঢ়াই যোৱা যদি কোনোবা আছে, তেওঁলোক হল মদাহী। গতিকে মদাহী সমাজক আমি সকলোৱে সন্মানৰ দৃষ্টিৰে চোৱাটো উচিত।